অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই প্ৰান্তি আপোনালোকক স্বাগতম জনাইছো। আজি মোৰ হৈতে আছে অসমৰ দুগৰাকী সুযোগ্য সন্তান, এগৰাকী হৈছে মিউজিক প্ৰডিউচাৰ অৰবিন্দ নিয়োগ আৰু আনগৰাকী হৈছে প্ৰতীক্ষা শৰ্মা, তেখেত হৈছে এগৰাকী কণ্ঠশিল্পী। দুগৰাকীক নিউজ 18 অসম নর্থ ইষ্টলৈ স্বাগতম জনাইছো। ধন্যবাদ। প্ৰথমে কথা পাতিম অৰবিন্দ নিয়োগ আপোনাৰ হৈতে। অসমৰ এখন বৰ্তমান সময়ত জনপ্ৰিয় ছবি বুলি ক'ব লাগিব বলিউডৰ এখন জনপ্ৰিয় ছবি লাও পাতা লেডিজ, যিখন ছবিত আপুনি কাম কৰিছে আৰু কিৰণ ৰাও প্ৰডাকশ্যনৰ যিখন ছবি, এখনত আচলতে কাম কৰাটো বহুজনৰ বাবে নিজকে সৌভাগ্যৱান বুলি বহুজনে ভাবে এখনক কাম কৰিবলৈ পায়। গতিকে এইখন ছবিত কাম কৰিবলৈ পাই আপোনাৰ জাৰ্ণিটো কেনেকুৱা বা কেনেদৰে আপুনি ইয়াত কাম কৰিবলৈ সুযোগ পালে অলপ জানিম প্ৰথমে। এখন মানে আচলতে মই এখন এটা গান আছে ধীমে ধীমে বুলি, তেওঁ শ্ৰেয়া ঘোষালে গাইছে, ৰাম সম্পদ ছাৰৰ মিউজিক। চ' মই সেই গানটো মই প্ৰডিউচ কৰিছোঁ ৰাম সম্পদ ছাৰৰ লগত। এইখন আচলতে মোৰ তেওঁৰ লগত দ্বিতীয় ছবি হ'ব। তাৰ আগতে মই এখন কৰিছিলোঁ আপোনাৰ কঁঠাল বুলি, সোণীয়া মালহোত্ৰা তেওঁ আছিলে তাত। তাত মই এটা গান কৰিছিলোঁ হেৰি নিকাচলো। চ' তাৰপৰা মোৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ল তেওঁৰ লগত। আৰু একচুৱেলি মানে ইণ্টাৰেষ্টিংলি কি হয়, আমি বস্তুবোৰ ধৰক ইনষ্টাগ্ৰাম বা কিবা আমাৰ ৰিলিজ হয় ইনষ্টাগ্ৰাম বা এনেকুৱা ফেচবুকত আমি শ্বেয়াৰ কৰি থাকোঁ। চ' যেতিয়া এনেই ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিছিলোঁ, তেওঁৰে এজন মানে মিউজিক কৰে তেওঁৰ লগতে কাম কৰা মোক মানে ইনষ্টাগ্ৰামতে ক'লে যে কেন ইউ শ্বেয়াৰ নাম্বাৰ লাইক, তো মই পঠালোঁ। তাৰপিছত মই মানে ডাউটতো আছিলোঁ, মানে ৰাম সম্পদ ছাৰ লাইক মই বহুত ফ'ল'ও কৰোঁ তেওঁৰ কাম আৰু বহুত ইমান ডাঙৰ এজন মানুহ মানে। চ' মই প্ৰথমতে মই বিশ্বাসেই কৰা নাছিলোঁ আচলতে তাৰপৰা মানে হা মোৰ কাৰণে এনেকুৱাই আছিলে লাইক, মই কেতিয়াও ভবা নাই যে সেইটো কেম্পৰ পৰা মানে ৰাম সম্পদ ছাৰ কেম্পৰ পৰা কোনোবাই মোক কণ্টেক্ট কৰিব যে কাম এটা আছে কৰিবা নেকি। চ' মই কাৰোবাৰতে ক্ৰছ চেকো কৰিছোঁ যে আচলতে মানে যোনজনে মোক কণ্টেক্ট কৰিছে তেওঁ আচলতে ৰাম সম্পদ ছাৰৰ লগত কাম কৰে নে নকৰে, মানে সেইটো বিশ্বাস হোৱা নাই। তাৰপিছত তাই গম পালোঁ, চ' মই শ্বেয়াৰ কৰিলোঁ। তো জাষ্ট তেওঁ সেই গান এটা পঠালে, মই গমো নাপাওঁ যে এইখন কঁঠাল ছবিখনৰ হয় বুলি। চ' মই কৰিলোঁ মেলিলোঁ, তাৰপিছত হৈ গ'ল। তাৰপিছত তেনেকৈ মোক তেওঁৰ লগত ষ্টাৰ্ট হ'ল। তাৰপিছত এই তেনেকৈ এইখন চিনেমাও তেনেকৈ আহিলে। আৰু এইখন চিনেমা ধৰক মই যেতিয়া কৰি আছোঁ তেতিয়া মই গম নাপাওঁ, মানে ধৰক মেক্সিমামে হয় তাত যে যেতিয়া কামটো কৰি থকা তেতিয়া কেতিয়াবা গম পোৱাই নাযায়। এইখন মানে ধৰক এইটো আপোনাৰ চিনেমাত যাব মানে এলবাম হ'ব পাৰে। চ' তেনেকৈ তাত পঠালোঁ। পাছত মই ৰিলিজৰ ধৰক এমাহমান আগত গম পাইছোঁ যে এইটো এখন আচলতে চিনেমালৈ গৈছে বা এনেকুৱা হৈছে। চ' তাৰপিছত ধীমে ধীমে কৰিলোঁ। তাৰপিছত আৰু এখন তেনে আমিৰ খান প্ৰডাকশ্যনৰে, তাত তেওঁ আছে। চ' তাৰো এনেকৈ এটা গান কৰিলোঁ, BGM কৰিলোঁ। চ' সেই এনেকৈ তেওঁলোকৰ তেনেকৈ ষ্টাৰ্ট হ'ল আৰু। এতিয়া তেওঁলোকৰ সৈতে আৰু বেলেগ কাম কৰি আছে? কৰি আছোঁ। তেওঁলোকৰ এখন ৱেব ছিৰিজত তেনেকৈ দুটা গান কৰিলোঁ আৰু আমিৰ খান প্ৰডাকশ্যনৰ এখন চিনেমাত কাম কমপ্লিট কৰি ছাবমিট কৰিলোঁ। এতিয়া কেতিয়া ৰিলিজ হয় তেতিয়াহে গম পাওঁ, ডেট এতিয়াও দিয়া নাই কেতিয়া ৰিলিজ হয়। আমি এই সম্পৰ্কত আৰু কথা পাতিম। প্ৰতীক্ষা শৰ্মাও যিহেতু আমাৰ লগত আছে, প্ৰতীক্ষা শৰ্মাও বৰ্তমান মুম্বাইত কাম কৰি আছে, হয় এতিয়া কিহত ব্যস্ত হৈ আছে? এতিয়া কেইটামান প্ৰজেক্টৰ কাম কৰি আছোঁ তাতে, মানে মই গানো গাওঁ লগতে বেকিং ভোকেলচ ডিজাইনিং সেইবোৰো কৰোঁ। তো সেইখিনি এতিয়া যিহেতু ৰিলিজ হোৱা নাই, চ' মানে নামটো ক'ব নোৱাৰিম, কিন্তু তেনেকৈ চলি আছে আৰু। কাৰ সৈতে কৰিছে তাতে? মই তাত প্ৰথমটো মই আমাৰ অসমৰ অনুৰাগ শইকীয়া দাৰ লগত কৰি আছোঁ, তেওঁ যিহেতু তাত বহুত কাম কৰি আছে আৰু প্ৰথম তেওঁৰ লগতে আৰম্ভ কৰিছিলোঁ, এতিয়াও কৰি আছোঁ তেওঁৰ লগত। তাৰ লগতে মই বিশাল মিশ্ৰা যি ছিংগাৰ মিউজিক কম্পোজাৰ, তেওঁৰ লগত কৰিছোঁ আৰু ৰাম সম্পদ ছাৰৰ লগত কৰিছোঁ আৰু তেনেকৈ বাকী হেৰি আমাল মালিকহঁতৰ লগতো মানে ডাইৰেক্টলি নহয় কিন্তু কিছুমান গানৰ বেকিংছ ডিজাইন তেনেকৈ কৰিছোঁ আৰু। ভালো লাগে ইমান ডাঙৰ ডাঙৰ মানুহৰ লগত। আচলতে আজিকালি আমাৰ অসমৰ বহু গৈছে ন, মুম্বাইত বহুত গৈছে, মানে বলিউডৰ কিবা এখন মুভিত আমি অসমৰ মানুহ এজনৰ নাম দেখা পামেই, এইটো আচলতে আমাৰ অসমবাসীৰ বাবে গৌৰৱৰ কথা আৰু খুব ভাল কাম কৰি আছে চবেই, সেইটো খুব বেছি ভাল লাগে। প্ৰত্যেকজন মানে প্ৰতিখন মুভিতে আজিকালি দেখোঁ যে অসমীয়া মানুহ এজনৰ নাম থাকেই মেক্সিমাম মুভিতে। গতিকে আপুনি বহুকেইজনৰ লগত কৰি আছে, কিছু এক্সপিৰিয়েঞ্চৰ বিষয়ে? এক্সপিৰিয়েঞ্চ এতিয়ালৈকে মোৰ যথেষ্ট ভাল, মানে
যি প্ৰথম প্ৰথম কোনোবা ডাঙৰ মানুহজনে মাতিলে যিহেতু ভয়ো লাগে যাবলৈ কিন্তু গৈ পেলাই প্ৰত্যেকবাৰে মই বহুত কমফৰ্টেবল ফিল কৰিছোঁ এনেকুৱা কেতিয়াও হোৱা নাই যে মই ভয় খাবলগীয়া হৈছে বা কিবা প্ৰথম নাৰ্ভাছ হয় কিন্তু এবাৰ যদি কাৰোবাৰ লগত কাম কৰি পেলাই তেওঁ ভাল পায় তে নেক্সট টাইম নিশ্চয় মানে মাতে তেনেকৈ লিংকবোৰ হয় আৰু এতিয়াও মই কৰিয়ে আছোঁ মোৰ ইমান তেনেকুৱাকৈ একো মানে হোৱাগৈ নাই তথাপিও যিখিনি কৰিছোঁ সেইখিনি বহুত ভাল আৰু বহুত শিকিবলগীয়া কথা থাকে একচুৱেলি মানে কিমান আৰু শিকিবলৈ থাকে সেইখিনি তেনেকৈ ডাঙৰ ডাঙৰ মানুহখিনিৰ ওচৰলৈ গ'লে গম পোৱা যায় মানে বহুত তেওঁলোকৰ পৰা আচলতে আমি আৰু যিমান কাম কৰি যোৱা যায় সিমান বেছি শিকি যোৱা যায় একদম মানে হয় যিহেতু সৃষ্টি কৰিবলৈ হ'লে কাৰোবাৰ অনুপ্ৰেৰণাৰ খুব প্ৰয়োজন আপোনাৰ ক্ষেত্ৰত এই ক্ষেত্ৰটোত এই লাইনটোত আহিবলৈ অনুপ্ৰেৰণা আপুনি কেনেকৈ পাইছিল বা আপুনি সৰুৰ পৰাই গানৰ সৈতে জড়িত কি কৰিম বুলি ভাবিছিলে অঁ মই সৰুৰ পৰাই আছিলোঁ আচলতে মই গান গাইছিলোঁ গান গাওঁ চ' সেয়াই ধৰক ফাইভ ছিক্সত মোক সেই বাহঁতে মিউজিক স্কুল আছিলে এখন আছে এতিয়াও যোৰহাটত যোৰহাট সংগীত বিদ্যালয় ইণ্ডিয়া ছাৰ্চ তাত চ' তাতে মোক সেই নৰ্মেলি এনেকৈ যেনেকৈ মিউজিক স্কুলৰ এইখন চ' তাতে ভৰ্তি কৰাইছিলে চ' তাতে শিকিলোঁ মেলিলোঁ তাৰপিছত তেনেকৈ তাৰপিছত মই হায়াৰ ছেকেণ্ডেৰী ইয়ালৈ আহিলোঁ গুৱাহাটীলৈ আহিলোঁ গুৱাহাটীত হেৰি গুৱাহাটী কলেজত কৰিলোঁ চ' তেতিয়া মই ইয়াতে আপোনাৰ দলি বৈশ্য মেম তেওঁৰ তাত শিকিছিলোঁ তাৰপিছত গৌতম সিনহা ছাৰ তেওঁ মোৰ গুৰু তেওঁ তাতো শিকিলোঁ তেনেকৈ কৰি কৰি তাৰপিছত তেনেকৈ কৰি কৰি গৈ আছোঁ আপুনি যিহেতু ৰাম সম্পদ ছাৰৰ সৈতে কাম কৰিছে গতিকে তেওঁৰ সৈতে কাম কৰি মানে একেবাৰে লগ পাই একেলগে কাম কৰে নে অঁ ইণ্টাৰেষ্টিংলি মই তেওঁক লগ পোৱা নাই এতিয়ালৈকে মোৰ দুবছৰমান হ'ল তেওঁলোকৰ লগত কাম কৰা চ' অঁ চৰি অঁ মই ইণ্টাৰেষ্টিংলি তেওঁক লগ পোৱা নাই চ' মোৰ ধৰক দুবছৰমান হ'ল তেওঁৰ লগত কাম কৰা কিন্তু সেই ফোনতে কথা হয় হোৱাটছএপত হয় কিন্তু মই তেওঁক কওঁ যে এবাৰ লগ কৰোঁ তাৰপিছত মানে কিন্তু টাইমটো নিমিলে সকলোৱে ব্যস্ত হৈ থাকে তেওঁলোক ব্যস্ত হৈ থাকে আপোনালোকৰো কামবোৰ মানে কৰিলেতো কৰিয়ে থাকিব লাগিব এটা কাম বহিলে দিনটো বহাৰ দৰে হয় অঁ খালি মোৰ তেওঁৰ লগত ফটো এখন লাগে কাৰণ মানে তেওঁ মানে মই বহুত ভাল পাওঁ মানে একচুৱেলি চ' বহুত মানে ফ'ল' কৰোঁ একচুৱেলি ফ'ল' কৰোঁ চ' মানে কেতিয়াবা তেওঁ সেই তেওঁৰ লগত আৰু যোনে কাম কৰে এছিষ্টেণ্ট আছে তেনেকুৱা তেওঁক মই কওঁ যে কেতিয়াবা সুবিধা পালে মোক মাতিছোঁ মই ফটো এখনকে উঠি আহিম কিন্তু সেইটো খোৱা নাই কিন্তু তেনে কাম চলি আছে প্ৰথম আপোনাৰ কাম চোৱাৰ পাছত তেখেতে কি কৈছিলে আপোনাক যেতিয়া আপোনাৰ মিউজিক তেওঁ শুনিছে তেতিয়া কি কৈছিলে প্ৰথম গানটো যেতিয়া কৰিছিলোঁ তেওঁ বহুত মানে মই নাৰ্ভাছো আছিলোঁ এক্সাইটেডো আছিলোঁ কিন্তু মানে ভাল পাব নাপায় কাৰণ যিকোনো মানে কামৰে প্ৰথম কামটোৱে ইম্পৰ্টেণ্ট হয় ধৰক চব কাম ইম্পৰ্টেণ্ট কিন্তু এনেকুৱা মতলব প্ৰথম কামটো যেনেকৈ ধৰক হেৰি চৰি হিন্দীও আহিছে দেই মানে আৰু তেওঁ ৰৈ আছোঁ মই গানটো পঠালোঁ পঠাই মেলি আজি ধৰক ৰিপ্লাই কৰা নাই ধৰক ৰাতিলৈ ৰিপ্লাই কৰা নাই পিছদিনাখনি সেইদিনা টোপনি ইমান এটা নাই আৰু মানে ভাল হয়তো মেছেজ আহিব পাৰে ৰিপ্লাই দিব পাৰে মই গম পাইছোঁ যদি ৰিপ্লাই নাহে তেনেহ'লে গম পালোঁ যে কামটো বেয়া পাইছে চ' তেতিয়া একো লাভ নাই আৰু কিন্তু তেওঁ ৰাতিপুৱালৈ পালোঁ বৰ দীঘল মেছেজ এটা পঠাইছিলে মানে তাৰপিছতে বহুত ভাল লাগিলে মানে গানটো যিটো ৰিকুৱাৰমেণ্ট আছিলে সেই কঠল চিনেমাখনেৰে নিকাইছিলোঁ চ' যিটো ৰিকুৱাৰমেণ্ট আছিলে মানে চব ফুলফিল মানে চব হৈ গৈছে বহুত ভাল লাগিছে বহুত ধুনীয়া লম্বা মেছেজ এটা লিখিছিলে সেই মেছেজটো মই স্ক্ৰীনশ্বট থৈ দিছিলোঁ অঁ ভাল লাগে তেনেকৈ কাৰোবাৰ যিজন মানুহক আচলতে ভাল পোৱা যায় যিজন মানুহৰ আপোনাৰ তেখেত অনুপ্ৰেৰণা হয় গতিকে তেখেতৰ পৰা এটা মেছেজ আহিছে খুব বেছি ভাল লাগে তেনেকুৱা তাৰপিছত তেনেকৈ হ'ল তেনেকৈও গান পঠাই মই মেছেজ কৰোঁ মানে তেওঁক এনেকুৱা উইথ ৰেচপেক্টো হয় ধৰক কিন্তু তেওঁক নিজাকৈ মেছেজ কৰিলে অলপ ভয়ো লাগে মানে সেইটো এটা হেৰি আৰু ৰেচপেক্টৰ ধৰক কিবা কৰি আছে ডিষ্টাৰ্ব হ'ব নেকি তো তেনেকুৱা হয় আৰু কিন্তু সেই তেওঁক যদি কেতিয়াবা ফোন কৰা যায় তেওঁ কিন্তু এবাৰতে উঠাই দিয়ে এনেকুৱা যদি বিজি থাকে তেতিয়া কৈ দিয়ে যে মই অলপ বিজি আছোঁ পাঁচ মিনিট পাছত কৰিছোঁ কিন্তু তেওঁ কল বেকো কৰে বিজি থাকিলেও কিন্তু তেওঁ মানে ৰেছপঞ্চ ভাল অঁ মানে আপোনাক ইমান কমফৰ্টেবল কৰাই দিয়ে মানে চ' এনেকুৱা নালাগে যে বহুত ডাঙৰ মানুহজনৰ লগত বহুত ডাঙৰ মানুহজনে কথা পাতি আছে একদম ফ্ৰেণ্ড টাইপ আপোনাক ধুনীয়াকৈ বুজাই মেলি সেনেকৈ কৰি দিয়ে হয় আচলতে আমাৰ অসমৰ যিসমূহ যুৱক যুৱতীয়ে তাত এতিয়া কাম কৰি আছে মুম্বাইত কাম কৰি আছে বা তেওঁলোকে মুম্বাইলৈ কাম কৰিবলৈ গৈছে কিন্তু ধৰি লওক সুবিধা নাই পোৱা বহুতে বহু বছৰ বছৰ ধৰি কৰি আছে যে মই কোনোবা এজন ডাঙৰ মানুহৰ সৈতে বা যিজনক ভাল পায় তেওঁৰ সৈতে কাম কৰিবলৈ পাম কিন্তু আপুনি খুব সোনকালেই পাইছিলেনে আপুনি বহুত দিন ষ্ট্ৰাগল কৰিবলগীয়া হৈছিলেনে কেনেকুৱা
মই গৈছিলোঁ মুম্বাইলৈ 2015 চ' তাতে গৈ মই এটা মিউজিক প্ৰডাকশ্যনৰ কোৰ্চ কৰিছিলোঁ কিন্তু আৰু এটা কথা কওঁ দেই যে মই হেৰি অনুৰাগ শইকীয়াৰ বহুত ফ'ল' কৰিছিলোঁ কৰোঁ মানে চ' যেতিয়া মই কলেজত পঢ়িছোঁ তেওঁৰ কামবোৰো চাওঁ তেওঁ যেতিয়া হেৰি পাইছিল নেশ্যনেল এৱাৰ্ড পাইছিলে তেতিয়া মই এখন ফটোও শ্বেয়াৰ কৰিছিলোঁ ফেচবুকত মানে এনেকৈ প্ৰাউড চ' প্ৰাউড এনেকৈ কিবা কিবি দি চ' মই তেতিয়াৰ পৰাই তেওঁক ফ'ল' কৰোঁ চ' মোৰ এনেকুৱা হৈছিলে মানে মই ইমান হেজিটেট কৰোঁ মানে হেজিটেট মানে ধৰক ভয় লাগে যাবলৈ ডাঙৰ মানুহ ওচৰলৈ যাবলৈ ভয় লাগে চ' মই তেওঁকো লগ পাওঁতে 3 বছৰ লাগিলে মানে এতিয়াতো বহুত ভালে হ'ল কাৰণ মানে ধৰক গৈয়ে ধৰক লগ পাই যায় চ' সকলোকে কিন্তু মই 15 গৈছোঁ মই 17 লাষ্ট তো 17-18 তেওঁক লগ পাইছোঁ তেওঁক লগ পাই তাৰপাছত তেওঁৰ লগত তাৰপাছত মই কাম ষ্টাৰ্ট কৰিলোঁ আৰু সেয়ে তেনেকুৱা আৰু প্ৰতীক্ষা এতিয়া ৰিচেণ্টলি কি কাম কৰিছিলা ৰিচেণ্টলি এখন ৱেব ছিৰিজ ফিল্মছ বুলি TVFৰ আহিছিলে তাত এটা গান মই গাইছিলোঁ মানে শান ছাৰৰ লগত এটা গান গাইছিলোঁ মিউজিক কম্প'জ অৰবিন্দই কৰিছিলে তো সেই একদম ৰিচেণ্ট সেইটো আৰু বাকীতো লাপতা লেডিজৰ বেকিংছত কাম কৰিছোঁ গান লাপতা লেডিজত প্ৰতীক্ষাও আছে বেকিং ভোকেলছ ডিজাইনিং কৰিছিলোঁ আৰু কেইটামান এতিয়ালৈকে ওলোৱা নাই কেইটা কেতিয়া হয় নাজানো আৰু ছানৰ সৈতে একেলগে কৰিবলৈ পাইছিলা নে ছানক লগ পাই একেলগে কৰিছিলা নে মানে দুজনৰ বেলেগ বেলেগকৈ হৈছিলে মানে যিটো আমাৰ কিউ ট্ৰেক থাকে যিটো গান মেইন ছিংগাৰে গোৱাৰ আগতে গাই থোৱা থাকে সেইটো মই গাই থৈছিলোঁ তাৰপিছত তেওঁৰ ৰেকৰ্ডিঙত খালি মই গৈছিলোঁ তেওঁৰ ৰেকৰ্ডিং চাবৰ কাৰণে মই গৈছিলোঁ তেতিয়া সেই মোৰ পাৰ্টখিনি মই আকৌ পিছত ডাবিং কৰিছিলোঁ কিন্তু অলৰেডি যিখন গাই থোৱা আছিলে সেইখন তেওঁ শুনিছিলে শুনি পেলাই তেওঁ ভাল লাগিছে বুলি কৈছিলে মানে তেওঁ মুখৰ আগতে কৈছিলে বহুত ৱেলকামিং হয় বহুত স্মাইলিং ফেচ মানে যেনেকৈ আমি সদায় দেখি থাকোঁ তেওঁ মানে শ্ব'বোৰতো দেখা যায় ন ইমান ধুনীয়াকৈ হাঁহি প্ৰতিটো শ্ব' কৰে ভাল লাগি যায় দেখিলে ভাল লাগে পজিটিভ এটা আহিয়ে যায় অট'মেটিক মানে তেওঁ ফাৰ্ষ্টত মানে সুধি গম পোৱা নাছিলে ময়ে গাইছিলোঁ বুলি পেলাই তে কোনে গাইছে সুধোঁতে যেতিয়া ক'লে তেতিয়া মোক কৈছিলে ভাল লাগিছে মানে ভইচটো ভাল লাগিছে আপুনি এতিয়া ৰিচেণ্টলি কি কৰি আছে মই এতিয়া এখন কৰিলোঁ কিউবিকাছ বুলি এখন TVFৰ ছিৰিজ আৰু এখন কৰিলোঁ চিষ্টাৰহুড বুলি চ' সেইখনো আপোনাৰ TVFৰ ছিৰিজে হয় আৰু সেই অনুৰাগ দা এখন চিনেমাত কৰি আছিলে এজ এ মিউজিক প্ৰডিউচাৰ BGM চিন দিলোঁ বাৰু ছেকেণ্ড পাৰ্টটো চ' এতিয়া সেয়াই চলি আছিলে মুম্বাই আচলতে বহুত ব্যয়বহুল বুলি কোৱা হয় ন তাৰে যাত্ৰা খুব কঠিন আমাৰ এতিয়া বহুজনে তালৈ যাবলৈ বিচাৰে মুম্বাই জগতখনৰ সৈতে বলিউডৰ জগতখনৰ সৈতে কাম কৰিবলৈ বিচাৰে খুব সহজ নহয় সেই মানে ককৈ পাবৰ কাৰণে সহজ নহয় আমাৰ নৱপ্ৰজন্মক কি ক'ব তেওঁলোকে কি কৰিব লাগিব ইয়াৰ ক্ষেত্ৰত তেওঁলোকে কৰিবলৈ বিচৰাখিনি বলিউডত কাম কৰিবলৈ হ'লে তেওঁলোকে সুযোগ কেনেকৈ পাব পাৰে ধৰক এইটো মই মোৰ ক্ষেত্ৰত কৈছোঁ ধৰক মই যেতিয়া গৈছিলোঁ মই বলিউড কি হয় বা ধৰক মানে ক'ত কাম কৰিবগৈ লাগিব বা কেনেকৈ কৰিব লাগিব সেইটো মোৰ ইমান এটা আইডিয়া নাছিলে মই যি পাইছিলোঁ কৰি আছিলোঁ যাক লগ পাইছিলোঁ তেওঁৰ লগত কাম কৰোঁ ধৰক আজি আপোনাক লগ পালোঁ আপোনাৰ লগত দুটামান কাম কৰিলোঁ আপোনাৰ থ্ৰুৱেদি যদি আপুনি ভাল পালে আপুনি কাৰোবাক ক'লে যে এই ল'ৰাটোৱে ভাল কাম কৰে বা এনেকুৱা তেনেকুৱা আপুনি কাৰোবাক ৰিকমেণ্ড কৰিলোঁ চ' তেওঁৰ লগত কাম কৰিলোঁ তেনেকৈ এটা চেইনডালৰ নিচিনা আচলতে এনেকৈ এনেকৈ আপুনি কৰি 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 সেয়া তেনেকৈ হ'ব কিন্তু এনেকুৱা নহয় যে নহ'ব বা মানে মোৰ ক্ষেত্ৰত পাইছোঁ আৰু ধৰক সেয়া কৰি আছোঁ যি আহিছে কৰি আছোঁ গৈ আছে ছাউণ্ডৰ কামবোৰ আচলতে এনেকুৱা হয় ন আমাৰ ধৰি লওক ইয়াতে এটা পানীৰ টোপাল পৰিছে সেই ছাউণ্ডটো খুব মূল্যৱান ন ছাউণ্ড আচলতে মূল্যৱানে প্ৰত্যেকটো শব্দই মূল্যৱান আপুনি ভাবেনে যে আমাৰ অসমত বহুত ধুনীয়া ধুনীয়া ছাউণ্ড পোৱা যায় আচলতে চৰাই চিৰিকটিয়ে হওক বা যিকোনো হওক এইবোৰ সংৰক্ষণৰ কিবা ব্যৱস্থা কৰিছেনে আপোনালোকে এইবোৰ ব্যৱহাৰ কৰেনে কিবা কামত আমাৰ কামবোৰ হৈছে ধৰক মিউজিক ৰিলেটেড ছাউণ্ড ৰিলেটেড নহয় ধৰক ফলি হওক বা ছাউণ্ড ইফেক্টছ হওক আমি কৰিবলগীয়া নহয় আমি অকল যিটো মিউজিক হয় যোনটো মানে মেলডিকেলি হওক ৰিদমিকেলি হওক সেইখিনিয়ে কৰা হয় বাকী ছাউণ্ডৰ ক্ষেত্ৰত তাক যোনটো চিনেমাত ইউজ হয় ছাউণ্ড সেইটো তেওঁলোকেতো কৰে মানে তেওঁলোকে মই যিমানটো দেখিছোঁ আৰু ৰেকৰ্ডাৰ লৈয়ে ফুৰে আচলতে তেওঁ য'তে সুবিধা হয় এনেকুৱা হওক পাৰে যে ক'বাত বিয়া খাবলৈ গুচি গ'ল ৰেকৰ্ডাৰ লৈ গুচি গ'ল লগত পকেটত অন কৰি থৈ দিয়ে বিয়াও খাই আহিব কিন্তু সেই ছাউণ্ডটো মানে ইউনিক ছাউণ্ড এটা কিবা এটা হৈ যায় ক'ৰবাত ফুৰিবলৈ গ'ল লৈ গ'ল পাহাৰলৈ গ'ল লৈ গ'ল
মানে মই যিমানটো দেখিছোঁ আৰু তেনেকৈ লৈ ফুৰে কিন্তু তেওঁলোকে অসমীয়া গান অসমৰ ছবি জগতৰ বা অসমৰ মিউজিক ক্ষেত্ৰত কি কৰি আছে তাতে কিবা কৰিছেনে মই অসমৰ ইমান কৰা নহয় কিন্তু ধৰক এই ৰিচেণ্টলি এখন কৈছিলোঁ যতীন বৰাৰ ৰাঘৱ বুলি ৰাঘৱত কৈছিলোঁ তাই এজ এ মিউজিক প্ৰডিউচাৰ আৰু তাতে যিটো শ্লোকটো আছিলে মেইন টিমটো চ' সেইটো মই গাইছিলোঁ আৰু সেইখনৰ মিউজিক কৰিছিলে আপোনাৰ অজয় সিনহা মিকুদা বুলি কওঁ আমি তেওঁ অসমৰে চ' তেওঁ তাতে তাতে ষ্টুডিঅ' তাতে কৰে চ' সেই ৰিচেণ্টলি সেয়াই কৰে আৰু তাৰপিছত আৰু কিবা কাম হাতত লৈছেনে অসমৰ গান কৰি আছোঁ কিবা কিবি এইখিনি ৰিলিজ হ'লে আৰু শ্বেয়াৰ কৰিব পাৰি আমাৰ অসমখন আচলতে সংস্কৃতিৰে ভৰপূৰ অসমৰ কিবা আপোনাৰ মন আছেনে যে মই অসমখনত এনেকুৱা এটা কাম কৰিব বিচাৰোঁ বুলি অসমক লৈতো মন আছে ধৰক কেনেকৈ ধৰক ৰিপ্ৰেজেণ্ট কৰিব পাৰি কি কৰিব পাৰি চ' সেয়াটোতো ভাবি আছোঁ কি কৰিব লাগে কি কৰিব নালাগে চ' তেনেকুৱা মন আছে বাকী মই আৰু এটা কওঁ লাইক যোন অনুৰাগ দাক যেতিয়াবা লগ পাইছোঁ চ' যেতিয়াবা তেওঁৰ লগত কাম কৰি আছোঁ মানে তেওঁ কামৰ কনচেপ্টটো বহুত বেলেগ ধৰণৰ হৈ যায় তো বহুত বেলেগ ধৰণে ভাবে ধৰক তেওঁ অসমক লৈ মানে বহুত কৰিব খোজে মানে মানে ধৰক কেনেকুৱা হয় ধৰক তেওঁ কিবা এটা কাম কৰিছে তো মই তেওঁক দেখিলোঁ তেওঁ এইটো কাম কৰিছে বা মোৰ দাদাই হয় চ' তেওঁক দেখিছোঁ তেতিয়া আমাৰবোৰো মন যায় আমিও এটা কৰোঁচোন আৰু কি কৰিব পাৰি চাওঁচোন তেওঁ ৰিচেণ্টলি বৰগীতক লৈ পেলাই কিমান ধুনীয়াকৈ কৰিছে সেইকেইটা দুটা গান তাৰপিছত মানে সেয়া তেওঁ অসমক লৈ ইমানেই ভাল পায় ইমানেই কৰি ভাল পায় অসমক প্ৰেজেণ্ট কৰি ইমানেই ভাল পায় মানে মই মানে মই নিজে দেখা বিশ্ব দৰবাৰত একদম প্ৰতিষ্ঠা কৰিব বিচাৰে অসমখনক মানে অঁ সেইটোৱে তেওঁ একদম একজেক্টলি সেইটোৱে হয় তেওঁ বহুত বিচাৰে কৰিব যিবোৰ কাম কৰে আচলতে খোল তাল ঢোল কিন্তু ধৰক তেওঁলোকৰ কাৰণে নতুন হৈ যায় বস্তু চ' সেইটো ইণ্টাৰেষ্টিঙো লাগে শুনিবলৈ প্ৰতীক্ষাৰ নেক্সট মানে এনেকুৱা আছেনে মোৰ এইটো ড্ৰিম প্ৰজেক্ট হয় বা তেওঁৰ সৈতে মোৰ কাম কৰিবলৈ মন আছে হয় তেনেকুৱাতো মোৰ সকলোৰে লগতে যিমানখিনি মিউজিক ডিৰেক্টৰ চবৰ লগতে মন যায় অকণমান লাকো লাগে ধৰি লওক কিন্তু চেষ্টা কৰি থাকোঁ যাতে নতুন নতুন মানুহৰ লগত কাম কৰিব পাৰি আৰু আজিকালি মেইনলি আপোনাৰ ইনষ্টাগ্ৰাম হওক বা ফেচবুক হওক সেইখিনিৰ থ্ৰুৱেদি আপোনাৰ কামখিনি শ্বেয়াৰ কৰিলে কেতিয়াবা ভাল ভাল মানুহে শুনিলে তেওঁলোকে মাতে আজিলৈকে যি পাইছোঁ মানে অলমষ্ট তেনেকেই পাইছোঁ কিবা কভাৰ চাভাৰ্ছ গাই মেলি হ'লেও তো মন আছে বহুতৰ লগত কাম কৰিবলৈ এটা এটা হ'লেও নিজৰ গান ওলাবলৈ বিহুৰ সময় যিহেতু আহিছে গতিকে বিহুৰ শ্ব' কৰা নাই ইয়াতে বিহুৰ শ্ব' হয় যোৱা বছৰ কৰিব নাই তাৰ আগৰ বছৰ কৰিছিলোঁ দুখনমান আৰু বিহুৰ শ্ব' পালে নিশ্চয় কৰিম ইমান তেনেকৈ ইমান বেছি পৰিকল্পনাও নাই মানে আচলতে কি হয় বিহু শ্ব' কৰিবৰ কাৰণে এটা প্লেনিং হ'লে বেছি ভাল হয় মানে কেইমাহমান ধৰি ৰিহাৰ্চেল কৰি ভালকৈ এটা বেণ্ড হ'লে বেছি ভাল হয় তথাপিও যদি মিলে সময় সুবিধা তেনেহ'লে নিশ্চয় কৰিম প্ৰতীক্ষা মুম্বাইত থকা হয়নে মুম্বাইতে থকা মুম্বাইতে থকা হয় মানে এতিয়া তাতে কাম কৰি থকা হৈছে তাতে কাম কৰি আছোঁ অসমীয়া গান দুটামান মোৰ পৰিকল্পনা আছে সেইকেইটা কৰি আছোঁ সেইকেইটা ৰিলিজ হোৱাৰ পিছত অহা বছৰলৈ ভালকৈ হেৰি কৰিব লাগিব আৰু কৰিব হয় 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 নেক্সট আৰু অৰবিন্দই কি কৰিব এতিয়া এতিয়া এখন আছে এখন চিনেমা আছে ইয়াৰ পৰা গৈ আৰু কৰিমগৈ এখন চিনেমা এখন চিৰিজৰ এনেকৈ আছে আৰু টাইম লাইনত আপোনাৰো ড্ৰিম প্ৰজেক্ট কি মই এইটোৱে কৰিব বিচাৰোঁ বা তেনেকুৱা কিবা আছেনে মোৰ ড্ৰিম প্ৰজেক্ট বুলি নাই ধৰক যিটো কাম পাইছোঁ ভালকৈ কৰি যাওঁ সেইটোৱে আৰু এতিয়ালৈকেতো মোৰ সেয়াই যে মই যিখিনি মই কৰিবলৈ পাইছোঁ সেইখিনি যাতে মই তাতে আৰু ধুনীয়াকৈ কৰি পেলাই মানে হেৰি কৰোঁ সেয়াই সেইখিনি কৰিবলৈ ইচ্ছা আছে হয় ঠিকে আছে আমি অলপ সময় কথা পাতিলোঁ ভাল লাগিলে আচলতে আপোনালোকৰ পৰা এইখিনি জানি আৰু নৱপ্ৰজন্মৰ বাবে কিবা ক'ব নেকি তেওঁলোকে কি কৰিলে আচলতে ভাল হয় বা কেনেদৰে এইখন জগতলৈ তেওঁলোকে যাব বিচাৰে বা আপোনাৰ ফালৰ পৰা কিবা এটা
আজিকালি তো বিশেষকে সোশ্যাল মিডিয়াৰ প্লেটফৰ্মখনৰ পৰা বিশেষভাৱে খুব সুবিধা হয় গতিকে কি কব মানে ধৰক মই যিমানটো ভাবোঁ শিকাটো বেছি মানে জৰুৰী হৈ যায় কিন্তু ধৰক এতিয়াও গৈ পেলাই এনেকুৱা লাগে এতিয়া ধৰক মই লাগিছে এই কথাকেইটা মই শিকিলোঁ মই এনেকুৱা লাগে কেতিয়াবা যে এইকেইটা যদি মই 6-7 বছৰমান আগতে শিকিব পাৰিলোহেঁতেন তো তেনেকুৱা বস্তু হৈছে মানে ধৰক বস্তুখিনি যদি শিকি যায় লাগি থাকে কৈ থকা যায় তেতিয়া কৈ যায় তেতিয়াহ'লে ফল ভাল পাব খালি সেই টাইমো দিবলগীয়া হয় আৰু ধৰক এবছৰ এইটো আশা কৰা ভুল হ'ব যে ধৰক এবছৰ দুবছৰ মোক হৈ যাব আচলতে চেষ্টা কৰি থাকিব লাগে কোনোবাই দিনা হ'লেও কিন্তু কেতিয়াবা হৈও যায় কিন্তু ধৰক এবছৰ দুবছৰত হৈ গ'ল ধৰক কিন্তু ধৰক সেইটো হিচাপত নিজে ৰেডি নাই বা হেৰি মিউজিকেলিও চ' তেতিয়া ধৰক বহুত বস্তু আহি গ'লেও হেণ্ডেল কৰাটো দিগদাৰ হৈ যাব চ' সেই নিজক টাইম লৈ পেলাই যিমান টাইম লাগে লাগিব মুঠতে নিজৰ কামটো কৰি থাকিলেই হ'ল আপোনালোক দুয়োগৰাকীকে ধন্যবাদ জনালোঁ ইমানখিনি সময় আমাক দিলে আপোনালোকৰ কামবোৰ আৰু ভাল হওক অসমবাসীয়ে আপোনালোকৰ পৰা বা সমগ্ৰ দেশবাসীয়ে আপোনালোক দুয়োজনৰ পৰা ভাল বহুত কাম পাওক সেয়া আমি আশা কৰিছোঁ দুয়োগৰাকীক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ লগে লগে অনুষ্ঠানৰ পৰা বিদায় দিছোঁ নমস্কাৰ